অমৃত ভাৰত ষ্টেচনলৈ উন্নীত হ'ব ধেমাজি ৰেলৱে ষ্টেচন। অমৃত ভাৰত ষ্টেচন আঁচনিৰ অধীনত উত্তৰ পূৰ্বাঞ্চলৰ 60টা ষ্টেচনক আধুনিক সা সুবিধাৰ সৈতে বিশ্বমানৰ ষ্টেচনলৈ উন্নীত কৰাৰ পৰিকল্পনা কৰিছে কেন্দ্ৰীয় চৰকাৰে। নিৰ্বাচিত ৰেলৱে ষ্টেচনসমূহৰ ভিতৰত অসমৰ ধেমাজি জিলাৰ ধেমাজি ৰেলৱে ষ্টেচনৰ নামো অন্তৰ্ভুক্ত হৈছে। ধেমাজিৰ পৰা আপুনি দিল্লীলৈ যাব বিচাৰে নেকি? যদিহে আপুনি দিল্লীলৈ যাব বিচাৰে, সেই সুবিধা লাভ কৰিব অহা এটা বা ডেৰটা বছৰৰ ভিতৰতেই। ভাৰতৰ ৰেল বিভাগত অমৃত ভাৰত ষ্টেচন হিচাপে উন্নীত হ'ব ধেমাজিৰ এই ষ্টেচন। বিভিন্ন সা সুবিধাৰে, আধুনিক সা সুবিধাৰে পৰিবেষ্টিত হ'ব ধেমাজি ষ্টেচন। আৰু ইতিমধ্যে এই অমৃত ভাৰত ষ্টেচন হিচাপে নিৰ্মাণ কাৰ্য আৰম্ভ হৈছে ধেমাজি ৰেলৱে ষ্টেচনৰ পৰা। প্ৰায় 6.34 কোটি টকা ব্যয় সাপেক্ষে অমৃত ভাৰত ষ্টেচন আঁচনিৰ অধীনত এক উল্লেখযোগ্য নতুন ৰূপ লাভ কৰিবলৈ সক্ষম হ'ব ধেমাজি ৰেলৱে ষ্টেচনে। এই ষ্টেচনৰ পুনৰ নিৰ্মাণে ৰেল যাত্ৰীসকলক অত্যাধুনিক সা সুবিধা প্ৰদান কৰিব। যাত্ৰীসকলৰ সুবিধাৰ বাবে শেহতীয়া সা সুবিধাৰ সৈতে হিটটাপ নিয়ন্ত্ৰণ প্ৰতীক্ষা কক্ষৰ দৰে সুবিধা থাকিব। বৰ্তমান ষ্টেচন ভৱনটো সমগ্ৰভাগৰ সৈতে সম্প্ৰসাৰিত কৰা হ'ব। ইপিনে অমৃত ভাৰত ৰেলৱে ষ্টেচন আঁচনিৰ অধীনত দেশৰ আগশাৰীৰ ৰেল ষ্টেচনলৈ উন্নীত হোৱা খবৰ পাই আপ্লুত হৈ পৰিছে ধেমাজিবাসী। ধেমাজিবাসী হিচাপে যি অমৃত ভাৰত ষ্টেচন, এই অমৃত ভাৰত ষ্টেচনত আমাৰ ধেমাজি সদৰ অৰ্থাৎ মুখ্য আমাৰ ধেমাজি যি ৰেল ষ্টেচন উন্নতিকৰণ হ'ব, আমি তাক পোনপ্ৰথমে ধেমাজিবাসী হিচাপে আমি আদৰণি জনাইছোঁ। আৰু আমি এই আধুনিকীকৰণ হোৱাৰ লগে লগে ইয়াত থকা যাত্ৰীসকলে বহুতো সা সুবিধাকে আদি কৰি ইয়াত বিভিন্ন ধৰণৰ বেপাৰ বাণিজ্য কৰিবৰ মানুহবিলাকে আগ্ৰহী হ'ব আৰু সুবিধা প্ৰদান কৰিব। ধেমাজিবাসীৰ কাৰণে অতি গৌৰৱৰ কথা। আৰু আগতে যিমান সুবিধা নাছিলে ধেমাজি ষ্টেচনটো ৰাতি থাকিবলৈ ইমান ভাল জেগা নাছিলে, এতিয়া যেনেকৈ উন্নতি কৰিব আমাৰ কাৰণে বহুত ভাল হ'ব বুলি ভাবিছোঁ আৰু। ধেমাজিৰ পৰা মন বিকাশ বৰগোহাঁই, ৰিপোৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।